বকুড়া ভট্টাচাৰ্যক আমি নিৰ্বাচনী প্ৰচাৰত এড টু দিম কেম্পেইনিং আপুনি জানে যে যিকেইজন আমাৰ ভাল বক্তা তাৰ ভিতৰত তেওঁ এজন তেওঁক আমি এখন কমিটিত ভয় থ'লে হ'ব নেকি তেওঁক আমি অল আছামত দৌৰাম অলপটো থাকিবই এতিয়া কংগ্ৰেছত এতিয়া এম এল এ আছে 24 গৰাকী এম পি আছে 3 গৰাকী তাৰপিছত সকলো জাতি জনগোষ্ঠী আমি যিমান পাৰোঁ বড়ো কাৰ্বি বৰাক ভেলি উত্তৰ অসম দক্ষিণ অসম আমি চবতে জেগা জাতি জনগোষ্ঠী সম্প্ৰদায় সকলোকেতো দিবলৈ চেষ্টা কৰা হৈছে কিন্তু চবকে জানো পাৰিব বৰুৱা ভট্টাচাৰ্যক আমি নিৰ্বাচনী প্ৰচাৰত এড টু দিম কেম্পেইনিং আপুনি জানে যে যিকেইজন আমাৰ ভাল বক্তা তাৰ ভিতৰত তেওঁ এজন তেওঁক আমি এখন কমিটিত ভয় থ'লে হ'ব নেকি তেওঁক আমি অল আছামত দৌৰাম অলপটো থাকিবই এতিয়া কংগ্ৰেছত এতিয়া এম এল এ আছে 24 গৰাকী এম পি আছে 3 গৰাকী তাৰপিছত সকলো জাতি জনগোষ্ঠী আমি যিমান পাৰোঁ বড়ো কাৰ্বি বৰাক ভেলি উত্তৰ অসম দক্ষিণ অসম আমি চবতে জেগা জাতি জনগোষ্ঠী সম্প্ৰদায় সকলোকেতো দিবলৈ চেষ্টা কৰা হৈছে কিন্তু চবকে জানো পাৰিব বৰুৱা ভট্টাচাৰ্যক আমি নিৰ্বাচনী প্ৰচাৰত এড টু দিম কেম্পেইনিং আপুনি জানে যে যিকেইজন আমাৰ ভাল বক্তা তাৰ ভিতৰত তেওঁ এজন তেওঁক আমি এখন কমিটিত ভয় থ'লে হ'ব নেকি তেওঁক আমি অল আছামত দৌৰাম অলপটো থাকিবই এতিয়া কংগ্ৰেছত এতিয়া এম এল এ আছে 24 গৰাকী এম পি আছে 3 গৰাকী তাৰপিছত সকলো জাতি জনগোষ্ঠী আমি যিমান পাৰোঁ বড়ো কাৰ্বি বৰাক ভেলি উত্তৰ অসম দক্ষিণ অসম আমি চবতে জেগা জাতি জনগোষ্ঠী সম্প্ৰদায় সকলোকেতো দিবলৈ চেষ্টা কৰা হৈছে কিন্তু চবকে জানো পাৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।